নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছো। আমি বিভিন্ন সময়ত স্মল স্কেল ইণ্ডাষ্ট্ৰী মেনুফেকচাৰিঙৰ আমি বিভিন্ন কণ্টেণ্ট এটা প্ৰস্তুত কৰোঁ আৰু আমাৰ লগত বহু মোটামুটি অসমৰ ৪০০০ৰ অধিক মানুহ আমাৰ লগত জড়িত হৈ আছে। স্মল স্কেল ইণ্ডাষ্ট্ৰী মেনুফেকচাৰিং প্ৰডাক্ট মাৰ্কেটিঙত জড়িত হৈ আছে আৰু এটলিষ্ট বহুত বেছি তেওঁলোকৰ উপাৰ্জন নহলেও ঘৰখন চলি আছে। বহুতৰ এনেকুৱা আছে যে ঘৰৰ মহিলাগৰাকীয়ে কাম কৰিছে আৰু পুৰুষজনে বজাৰত তাক বিক্ৰী কৰিছে, এটলিষ্ট ঘৰখন চলি আছে। গতিকে ডাঙৰ স্কোপ নহলেও, ডাঙৰ কিবা এটা লাখপতি প্লান নহলেও এখন ঘৰ চলি কৰিবৰ কাৰণে এই কণ্টেণ্টবিলাকে, আমি যিবিলাক কণ্টেণ্ট যিবিলাক আমি বিষয়ৰ ওপৰত কাম কৰি আছোঁ, ই সহায় কৰিছে। গুৱাহাটীৰ উপৰিও অসমৰ বিভিন্ন জিলাত, মোটামুটি প্ৰত্যেকখন জিলাতেই আমাৰ কামবিলাক হৈছে। কিন্তু আমি দেখিছোঁ যে এই কামখিনি কৰোঁতে বহু লোক, কিছু লোক যথেষ্ট ছাকচেছফুল হৈ যায় আৰু কিছু লোক ছাকচেছফুল নহয়, মিডিয়াম লেভেলত থাকি যায়। ইয়াত সমস্যাবিলাক ক'ত থাকে? গতিকে আহক আমি কথাটো আলোচনা কৰোঁ। তাকে আপুনি কিয় এই ধৰণৰ সমস্যাবিলাক ফেচ কৰে, কিয় আমি গ্ৰ' কৰিব নোৱাৰোঁ বা ক'ত প্ৰব্লেমছ থাকি যায়, আমি এনালাইজ কৰি দেখিছোঁ। কি যিসকলে যথেষ্ট ছাকচেছফুল কৰিছে আৰু যিসকলে ছাকচেছফুল কৰিব পৰা নাই, তেওঁলোকৰ মাজত ডিফাৰেঞ্চটো আমি এনালাইজ কৰিছোঁ। প্ৰথম কথা, যিসকলে ছাকচেছফুল হৈছে, মানে আত্মসহায়ক গোট হওক বা ইণ্ডিভিজুৱেল এণ্টাৰপ্ৰেনাৰ হওক, তেওঁলোকে প্ৰথম মাইণ্ডছেটটো ঠিক কৰিছে যে আমি কি কৰিম, আমি কিমান পৰ্যায়লৈকে তাক আমি লৈ যাম আৰু তাৰ লগত যিবিলাক আনুষাংগিক বিষয়, এই বিষয়বিলাক তেওঁলোকে প্ৰথমতে এনালাইজ কৰি লৈছে। এটা আত্মসহায়ক গোটে প্ৰথমতে মাইণ্ডছেট কৰিছে যে আমি মান্থলি প্ৰত্যেকগৰাকী মহিলা বা প্ৰত্যেকজন লোকে আমি মান্থলি ইয়াৰ পৰা 10,000 ৰুপিজৰ চেলাৰী ল'ম। ঠিক আছে, 5,000 ৰুপিজৰ চেলাৰী ল'ম। তো 7গৰাকী মহিলা হয় বা 10গৰাকী মহিলা, তেওঁলোকে প্লান কৰিলে 5,000 ল'লেও তেওঁলোকে 50,000 টকা তেওঁলোকৰ মান্থলি লাগে। তো এই 50,000 টকা তেওঁলোকে মান্থলি লাগে আৰু বছৰেকত মোটামুটি তেওঁলোকে 5 লাখৰ ওপৰত লাগে, নিয়ে 6 লাখ টকা তেওঁলোকক লাগে। ঠিক তেনেকৈ তেওঁলোকক এই 50,000 টকাৰ যেতিয়া প্ৰফিট মান্থলি তেওঁলোকৰ চেলাৰী পে' কৰিব লাগে, তেতিয়াহ'লে তেওঁলোকৰ বিজনেছৰ ভলিউম কিমান হ'ব লাগিব, এই ধৰণৰ তেওঁলোকে প্লান চেট এটা তেওঁলোকে কৰিছে আৰু তাক এচিভ কৰিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছে আৰু সেইমতে প্ৰডাক্ট মেনুফেকচাৰিঙো কৰিছে। প্ৰথম এইটো। ইয়াৰ দ্বিতীয় পাৰ্টটো, যেতিয়া আপুনি মাইণ্ডছেটটো ৰেডি কৰি লয় যে আমি এই ধৰণে ইনকাম আমি কৰি ল'ম, আমাৰ গ্ৰুপটো ইউনাইটেড হৈ কাম কৰিম, টিম ৱৰ্কটো যথেষ্ট ইম্পৰ্টেণ্ট, টিম ৱৰ্কটো আমি কাম কৰিম আৰু টিম ৱৰ্কৰ মাজত যিটো ফাইনেন্সিয়েল শ্বেয়াৰ, ফিনান্সিয়েল বেনিফিট শ্বেয়াৰিং প্লাছ যিখিনি তেওঁলোকৰ ৱৰ্কিং যিটো টাইমৰ যিটো মানে মেনেজমেণ্ট, এইখিনি তেওঁলোকে ছেটিং কৰি লয়, এটা ৰিজলিউশ্যন বনাই লয়। ইয়াৰ পিছৰ ষ্টেপটো তেওঁলোকে ডকুমেণ্টেশ্যনত যথেষ্ট গুৰুত্ব দিয়ে। ডকুমেণ্টেশ্যন মানে চাওক, এতিয়া আপুনি এটা ইণ্ডাষ্ট্ৰী ষ্টাৰ্ট কৰিব, আপোনাক বেচিক ডকুমেণ্টছৰ পৰা তাক হাই লেভেল ডকুমেণ্টেশ্যন, হাই লেভেল মানে যিখিনি ডকুমেণ্টেশ্যন ৰিকুৱাৰ্ড থাকে, এইটো ষ্টেপ ষ্টেপকৈ ৰেডি কৰা দৰকাৰ। কাৰণ আপোনাৰ ডকুমেণ্টছ নাথাকিলে আপোনাক কোনো বিশ্বাসত নলয় বা আপোনাৰ ব্যৱসায়টোক আপুনি যদি ছিনচিয়াৰ হয় তো আপুনি ডকুমেণ্টছ বনাব, কিন্তু আপুনি যদি ডকুমেণ্টছ নবনায় তো আপোনাক ছিনচিয়াৰ নহয় বুলি আপোনাৰ লগত কোনো মানুহে কাম নকৰিব। প্ৰমাণ হৈ যায় যে আপুনি ছিনচিয়াৰ নহয়, আপুনি বেচিক ডকুমেণ্টছকেইটা ৰেডি কৰা নাই। তো এইকাৰণে যেতিয়া আপুনি আপোনাৰ অৰ্গেনাইজেশ্যন ষ্টাৰ্ট কৰিব, যেতিয়া আপোনাৰ ব্ৰাণ্ডটো ষ্টাৰ্ট কৰিব, আপুনি ৰেজিষ্ট্ৰেশ্যনটো কৰাই ল'ব। যদি আপুনি এণ্টাৰপ্ৰেনাৰ্ছ হয়, আপুনি এটলিষ্ট ট্ৰেড লাইচেঞ্চখন লৈ ল'ব, MSME লৈ ল'ব, উদ্যোগ আধাৰ লৈ ল'ব, প্লাছ আপুনি GST ৰেডি কৰি ল'ব, বেংক একাউণ্টছটো আপুনি বনাই ল'ব। এইখিনি বেছিক আপুনি কাম কৰি লোৱা দৰকাৰ। এইখিনি কৰাৰ পিছত আপোনাৰ এটা বিজনেছ প্ৰফাইল ৰেডি কৰা দৰকাৰ, যে আপুনি একজেক্টলি কৰি আছে কি, তাৰ এটা ডিটেইলছ আপুনি ৰেডি কৰিব লাগে যে আপুনি কি প্ৰডাক্ট ৰেডি আছে। তো এখন লিফলেট, এখন ভিজিটিং কাৰ্ড, এইখিনি ৰিকুৱাৰমেণ্ট। ইয়াৰ পিছত আপুনি যিটো ব্ৰাণ্ডত কাম কৰিব, আপুনি এটা বিজনেছ কৰিছে, নিজৰ এটা ব্ৰাণ্ড আপুনিতো বনাবই। এই ব্ৰাণ্ডটো বনাওঁতে আপুনি আপোনাৰ ট্ৰেডমাৰ্কটো লোৱা দৰকাৰ। ট্ৰেডমাৰ্কটো মেক্সিমাম ট্ৰেডমাৰ্কৰ গভৰ্ণমেণ্ট চাৰ্জ 4,500 টকা, প্লাছ CA জনৰ চাৰ্জটো হয়তো 1,500 টকা হ'ব পাৰে, 2,000 টকা হ'ব পাৰে, এইটো CA জনৰ চাৰ্জ। তো আপোনাৰ ওচৰত ট্ৰেডমাৰ্কটো হৈ যায়। যদি আপুনি ভাবে যে মই প্ৰাইভেট কোম্পানী কৰিম, কাৰণ প্ৰাইভেট কোম্পানীত আপুনি শ্বেয়াৰ ল'ব পাৰে, যদি আপুনি পাৰ্টনাৰ্ছ কৰিব বিচাৰিছে বা আপুনি ভাবে যে মই শ্বেয়াৰ লৈ পেলাই আপুনি ব্যৱসায় কৰোঁ। আৰু প্ৰাইভেট কোম্পানীত যথেষ্ট কিছু বেনিফিটো আছে আৰু কিছু মেইনটেনেঞ্চৰ ছাবজেক্টো আছে। আপুনি এনুৱেল কমপ্লায়েঞ্চ প্ৰপাৰলি মেইনটেইন কৰিব লাগিব, কিন্তু যিকোনো বিজনেছ কৰিলে আপুনি এনুৱেল কমপ্লায়েঞ্চ কৰিবই লাগিব। তো এনুৱেল কমপ্লায়েঞ্চ নামত কিছু খৰচো আছে। তো এইটো 5,000 টকা হ'ব পাৰে, 10,000 টকা হ'ব পাৰে। এটা ব্যৱসায় কৰিলে আপোনাৰ 5,000, 10,000, 20,000 টকা এটা এনুৱেল কমপ্লায়েঞ্চৰ নামত খৰচ হ'ব বা আপুনি GST ৰেগুলাৰ পে' কৰিব লাগিব। তো এইখিনি আপুনি মেইনটেইন কৰা দৰকাৰ। এইখিনি মেইনটেইন কৰিলেহে আপোনাক গভৰ্ণমেণ্ট এজেঞ্চিবিলাকে আপোনাক ছাপোৰ্ট কৰিব, আৰু বেংকে আপোনাক সাপোৰ্ট কৰিব এটা গভৰ্নমেন্ট এজেন্সি আৰু বেংকে আপোনাক সাপোৰ্ট তেতিয়া কৰিব যেটা আপুনি প্ৰপাৰ এভিডেন্স ৰাখিব প্ৰপাৰ ডকুমেন্টেশন ৰাখিব আপুনি এটা ব্যৱসায় ইনভেস্টমেন্ট কৰিছে আৰু আপুনি একো ডকুমেন্টছ ৰখা নাই আপুনি যদি প্ৰপাৰ্টি লিজত লৈছে আপুনি যদি মাটি বাই কৰিছে আপুনি যদি কিবা প্ৰডাক্ট কোনোবা কোম্পানী পৰা ৰ মেটেৰিয়েলছ আপুনি বাই কৰিছে তো আপোনাৰ সব এভিডেন্স থকা দৰকাৰ যদি এভিডেন্স আছে আপুনি এভিডেন্স মানে কি কা বিলিং বিলাক কোটেশন বিলাক বিল বিলাক এইবিলাক যদি আছে ই আপোনাৰ কাৰণে ইনভেস্টমেন্ট হিচাপে প্ৰমাণ হয় বা আপুনি জিএসটি বিলিং কৰিছে তো এখিনি আপোনাৰ ইনভেস্টমেন্টে প্ৰমাণ হয় তো এই ডকুমেন্টেশন খিনি এই বস্তুখিনি ৰাখিলে মানে আপোনাক যিকোনো এটা অৰ্গানাইজেচন যিকোনো এটা কোম্পানী বা যিকোনো এটা বেংকে বা আপোনাক গভৰ্নমেণ্ট এজেন্সি বিলাকে আপোনাক সাপোৰ্ট কৰে আপুনি নিশ্চয় জানে সাবসিডি এটা বিষয় আছে গভৰ্নমেণ্টৰ যথেষ্ট সাবসিডি থাকে যিকোনো ইণ্ডাষ্ট্ৰি সাবসিডি থাকে আপোনাৰ ইণ্ডাষ্ট্ৰিয়েল মেচিনাৰী সাপোৰ্ট কৰে গভৰ্নমেণ্টে বিভিন্ন বৰ্ড বিলাক আছে যেনে এছটি যিসকল এছটি লোক তেওঁলোকৰ বিভিন্ন অটোনমাস কাউন্সিল বিলাক আছে এছসি বৰ্ড আছে বিভিন্ন এনেকা ধৰণৰ এজেন্সি বিলাক আছে যিবিলাক এজেন্সি আপোনাক যথেষ্ট সহায় কৰে আপুনি জাস্ট আপোনাৰ ডকুমেন্টেশন ঠিক ঠাক কৰি আপুনি এপ্ৰোচ কৰা দৰকাৰ আপুনি এপ্ৰোচ কৰিবৰ কাৰণে বেসিক ডকুমেন্টছ খিনি পৰা আদি কৰি আপুনি এডভান্স ডকুমেন্টেশন ৰেডি কৰিব লাগিব কাৰণ কিবা এটা একো নকৰাকৈ আপুনি কিবা এটা বিচাৰি গ'লটো নহব বেংকে আপোনাক চাব যদি আপোনাৰ ডকুমেন্ট ঠিক আছে আপোনাৰ আপোনাৰ সব মেনেজমেন্ট ঠিক আছে তো আপোনাক বেংকে নিশ্চয় আপোনাক অফাৰ কৰিব যে আপোনাক আমি আপোনাৰ প্ৰজেক্টৰ আপুনি ইমান লাখ টকা আপুনি ইনভেস্টমেন্ট কৰিছে আমি ইমান লাখ টকা আপোনাক ফাইনান্সিয়েল লোন দিব পাৰিম ঠিক আছে গভৰ্নমেন্টও আপোনাক এনালাইজ কৰিব যে তেওঁলোকৰ ইনভেস্টমেন্ট ধৰি লৈছো মই উদাহৰণ হিচাপে যে 1.5 লাখ টকা তেওঁলোকৰ ব্যৱসায়ত ইনভেস্টমেন্ট হৈছে তো তেওঁলোকক আমি 10 লাখ টকাৰ এটা লোনৰ কাৰণে তেওঁলোকক আমি সাপোৰ্টিভ এটা অ্যাক্টিভ লম প্ৰজেক্টটো আমি স্যাংচন কৰিম তাত হয়তো তেওঁলোকৰ সাবসিডি হ'ব পাৰে 25% সাবসিডি হ'ব পাৰে 30% সাবসিডি হ'ব পাৰে তো বেংকে আপোনাক যদি 10 লাখ টকা লোন দিয়ে তো আপুনি 30% সাবসিডি পালে তো এটলিস্ট আপুনি 3 লাখ টকাৰ সাবসিডি পাই আছে তো এটা বিজনেছৰ কাৰণে এটা স্মল ইণ্ডাষ্ট্ৰি কাৰণে ডকুমেন্টেশনৰ কামটো একদম প্ৰপাৰলি কৰা দৰকাৰ ইয়াৰ পিছত এইখিনি যেটা হৈ যায় আপুনি আপুনি আপোনাৰ সফটৱেৰ পাৰ্টটো ঠিক কৰিব হাৰ্ডৱেৰ পাৰ্ট ঠিক কৰিব সফটৱেৰ পাৰ্টৰ ভিতৰত আপুনি ইনক্লুডিং আপোনাৰ ডিজিটেল মাৰ্কেটিং ৱেবছাইট বনাই লোৱা অনলাইন ৰেজিষ্ট্ৰেচন অনলাইন সেলস কৰা আজিকালি এইবিলাক একদম কমন বস্তু হয় এইবিলাক কৰা দৰকাৰ তো এইখিনি কৰিলে আপুনি অল ইণ্ডিয়া লেভেলত অল আসাম লেভেলত আপুনি আপুনি অৰ্ডাৰ বিলাক পাব বা যিবিলাক আপোনাৰ এক্সপৰ্টাৰ ইম্পৰ্টাৰ যিসকল থাকে তেওঁলোকে আপোনাৰ প্ৰফাইলটো আপোনাৰ চেক কৰিব তেওঁলোকে সুবিধা হ'ব আৰু তেওঁলোকে অৰিজিনেল লোকেল প্ৰডাক্ট তেওঁলোকে সাৰ্চ কৰি থাকে তো আপোনাক বিচাৰি পাব কাৰণ এটলিষ্ট আপুনি ডিজিটেলি আপুনি কাম কৰিব লাগিব তো ডিজিটেলি আপুনি অপচন ৰাখিব লাগিব যে মোৰ প্ৰডাক্টখিনি অনলাইনত এৰেনে মই বি কৰিছো আপুনি যদি ৱেবছাইট এটা মেকিং কৰি নলয় তথাপি যথেষ্ট অনলাইন প্লেটফৰ্ম আছে যেনেকৈ এমেজনত আপুনি কৰিব পাৰে যেনেকৈ আপুনি ট্ৰেড ইণ্ডিয়া মাৰ্টত আপুনি কৰিব পাৰে এই ধৰণৰ অনলাইন এজেন্সিবিলাকতো আপুনি ৰেজিষ্ট্ৰেচন কৰিবলৈ আপুনি আপোনাৰ প্ৰডাক্টটোক আপুনি উলিয়াই লৈ যাব পাৰে তো আপোনাৰ কাৰণে এইটো পাৰ্ট যথেষ্ট ইম্পৰ্টেণ্ট আপুনি এটা ৱেবছাইট মেকিং কৰিব পাৰে ৱেবছাইটটো যথেষ্ট কম খৰচত মেকিং হৈ যায় ঠিক তেনেকৈ আপুনি ইণ্ডিয়া মাৰ্টত ৰেজিষ্টাৰ কৰিব পাৰে ইণ্ডিয়া মাৰ্টত ৰেজিষ্টাৰ কৰিলে আপুনি প্ৰপাৰলি চব বস্তু ৰেডি কৰি পেলাই ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে এমেজনত আপুনি প্ৰডাক্ট লগালগ চেল কৰিব পাৰে বা আপুনি এই ধৰণৰ যিবিলাক ই কমাৰ্চ ৱেবছাইট আছে ই কমাৰ্চ এজেন্সি আছে তেওঁলোকৰ লগত আপুনি ব্যৱসায়িক ডিলিং কৰিব পাৰে এইখিনি আপুনি ৰেডি কৰিব প্ৰডাক্টৰ ব্ৰাণ্ডিং ৰেডি কৰিলে আপুনি প্ৰডাক্ট চেলছৰ কাৰণে অনলাইন এণ্ড অফলাইন দুয়োটাই আপুনি ট্ৰাই কৰিলে ইয়াৰ পিছত আপুনি আপোনাৰ অৰ্গেনাইজেশ্যনটোৰ যিখিনি ৰিকুৱায়াৰ্ড হাৰ্ডৱেৰ পায় যেনেকৈ আপোনাক অফিচ লাগিব ষ্টাফ লাগিব বা মেচিনাৰী লাগিব এইখিনিও আপুনি ভালকৈ প্লান ছেট কৰা দৰকাৰ তো আপোনাৰ প্ৰজেক্টটোত আপুনি এই গোটেইখিনি দিব ছফ্টৱেৰ কষ্টিঙো আজিকালি প্ৰজেক্টত আপুনি ইনক্লুড নকৰাকৈ নাথাকিব তো ছফ্টৱেৰ যিখিনি পাৰ্ট ৱেবছাইটৰ পৰা অনলাইন ডিজিটেল মাৰ্কেটিঙৰ পৰা প্ৰমোশ্যন কৰাৰ পৰা এইবিলাক আপুনি ইনক্লুড ৰাখিব আৰু প্লাছ টু প্লাছ লগতে আপুনি অফিচ ষ্টাফ মেনেজমেণ্ট মেনুফেকচাৰিং এই গোটেইবিলাক মেচিন এই গোটেইখিনি আপুনি নোট কৰিব তো এটা কমপ্লিট প্ৰজেক্ট বনাই পেলাই আপুনি আপুনি সেইখিনি বেংকত এপ্ৰ'চ কৰিব আৰু লগত আপুনি এপ্ৰ'চ কৰিব গভৰ্ণমেণ্ট এজেন্সিবিলাকত আৰু আপুনি সাবচিডি আৰু লগতে বেংকিং লোন এই দুটা বস্তু আপুনি ৰেগুলাৰ এপ্ৰ'চ কৰিব লগতে পাব্লিক চিম্পেথি পাব্লিক চেণ্টিমেণ্ট আপুনি ক্লিক কৰিব ট্ৰাই কৰা দৰকাৰ অৰ্থাৎ আপোনাৰ ব্যৱসায়টোৱে মানুহৰ যদিহে লাভৱান দিছে তেতিয়া মানুহ ল'ব তাৰ পজিটিভনেছ ক্ৰিয়েট কৰিব লাগিব চেণ্টিমেণ্ট ক্ৰিয়েট কৰিব যে এইটো লোকেল প্ৰডাক্ট হয় মহিলাসকলে মেনুফেকচাৰিং কৰিছে এইটোৰ পৰা ছ'চাইটিৰ ডেভেলপমেণ্ট হৈছে আমাৰ গাঁওখনৰ উন্নতি হ'ব কিছু লোক মটিভেশ্যন হ'ব তো এই ধৰণৰ যিবিলাক চেণ্টিমেণ্টেল কাৰণ এই কাৰণবিলাক আপুনি আইডেণ্টিফাই কৰা দৰকাৰ আৰু এইখিনি আপুনি মানুহক জনোৱা দৰকাৰ মানুহক আপুনি জনালেহে মানুহে গম পাব তো সেইকাৰণে আপুনি এটা ধুনীয়া প্ৰডাক্ট বনাওক আৰু সেই ধুনীয়া প্ৰডাক্টটো মানুহৰ মাজত লৈ যাওক বনাই পেলাই ঘৰত থৈ দিলেও কাম নহ'ব তাক আপুনি ধুনীয়াকৈ লৈ যাওক এইখিনি আপুনি কণ্টিনিউৱাছ কৰি থকা দৰকাৰ আৰু নিজকে ব্যৱসায়টো এটা লেভেলত এষ্টাব্লিছ কৰা দৰকাৰ ইয়াৰ লগতে আপুনি এক্সপৰ্টৰ ছাবজেক্টত যথেষ্ট গুৰুত্ব দিব আপুনি এক্সপৰ্টৰ বিষয়ে শিকিব এক্সপৰ্টৰ ৱৰ্কশ্বপবিলাক এটেণ্ড কৰিব আমিও এক্সপৰ্টৰ ৱৰ্কশ্বপ অৰ্গেনাইজ কৰোঁ আপুনি এক্সপৰ্টৰ বিষয়ত নলেজ গেইন কৰিব ইউটিউবত আপুনি চাৰ্চ কৰিব বিভিন্ন কণ্টেণ্টবিলাক চাব ৱৰ্কশ্বপবিলাক অনলাইন ৱৰ্কশ্বপবিলাক এটেণ্ড কৰিব আপুনি তো আপোনাৰ কাৰণে এইটো যথেষ্ট ইম্পৰ্টেণ্ট কাৰণ আপুনি যদি এক্সপোৰ্ট বায়াৰ পাই যায় বা আপুনি ইন্ডিয়াৰ বাহিৰৰ বায়াৰ পাই যায় বা ইন্ডিয়াৰ যিবিলাক এজেন্সিজ যিবিলাক এক্সপোৰ্ট কৰে তেওঁলোকক আপুনি কন্টেক্ট কৰি কাম কৰে আপুনি যথেষ্ট অধিক লাভ